নমস্কাৰ। কবিতাৰ শিৰোনাম যাযাবৰ। মাজনিশাৰ এন্ধাৰৰ আৰ্তনাদত নিশ্চুপ হৈ থকা যাযাবৰ। বিকৃত শব্দত উচপ খাই উঠিল যাযাবৰী জীৱন। যাযাবৰে হাঁহে সমাজৰ ভুৱা স্বচ্ছতাত, যাযাবৰে কান্দে প্ৰেয়সীৰ স্মৃতি। যাযাবৰে লিখে শব্দহীন কবিতা, যাযাবৰে বিচৰে ঠিকনাবিহীন ঠিকনা। তাই থকাৰ বাবেই যাযাবৰে জীয়াই থাকিব শিকিছিল। নিসংগ মনৰ ৰোমাঞ্চিত মন, স্তব্ধ জনাক স্তব্ধ প্ৰহৰ। যাযাবৰ মানেই এন্ধাৰ, যাযাবৰ মানেই বুজি নোপোৱা কবিতাৰ পংক্তি, যাযাবৰ মানে শূন্য, যাযাবৰ মানে চৰিত্ৰৰ আত্মজীৱনী। পিঠিত বোজালৈ উন্মাদ চৰিত্ৰৰ অভিনেতা যাযাবৰ, বীৰেৰ টুকুৰা বিচাৰি চলা ভতুৱা কুকুৰৰ দৰেই হাঁহি। যাযাবৰ সমাজ, যাযাবৰ ৰাজনীতি, যাযাবৰ দালাল, যাযাবৰ কুকুৰ। পোহৰ নপৰা সুৰসুৰীয়া গলিটোত কাণত পৰে যাযাবৰৰ আত্মকথা। বিকৃত চেহেৰাত চেপা উত্তেজনাত যাযাবৰ জীয়াই আছে। যাযাবৰ মৰিছে, যাযাবৰ সৃষ্টি হৈছে।